খুঁটির পারত একাংশ মাতব্বরে বন বিভাগক ভুয়া অভিযোগ দি সাধারণ রাইজক হারাশাস্তি করার অভিযোগ। পোর্টাল চ্যানেলত মিছা বাতৰি প্ৰচাৰ কৰাত ৰাইজৰ দুখ প্ৰকাশ। সঠিক তথ্যপাতি নোহোৱাকৈ ভুৱা বাতৰি প্ৰচাৰ নকৰিবলৈ আহ্বান ৰাইজৰ। নিজৰ পত্তামাটিৰ গুণ্ডাকৰ নিদিয়াৰ বাবেই ভুৱা অভিযোগ দি সাধাৰণ লোকক হাৰাশাস্তি কৰাৰ অভিযোগ মাটিৰ মালিকৰ। জানিবপৰা মতে জুৰিয়াৰ খুঁটিৰপাৰ আঠ নং শীতলবাৰী পথাৰ গাঁৱৰ শফিকুল ইছলামে হাতেম আলীৰ পৰিয়ালৰ নিজাপত্তা মাটিত বছৰ বছৰ ধৰি মাছ ধৰি পৰিয়াল চলাই আহিছে। এই বছৰ একাংশ মাতব্বৰে ভয় ভাবুকিৰে শফিকুল ইছলামৰ মাছ ধৰা ভেটাৰ পৰা কমিছন বিচাৰে। এই কথাত অমান্তি হোৱাত কেইজনমান মাতব্বৰে শফিকুল ইছলামে বন বিভাগৰ ভূমিত অবৈধভাৱে মাছ ধৰিছে বুলি বন বিভাগক এক অভিযোগ দাখিল কৰে। সম্পূৰ্ণ মাটিৰ পত থকাৰ পিছতো এই মাতব্বৰসকলে এনে মিছা অভিযোগ তুলি বন বিভাগক মিছা অভিযোগ দিয়াত স্থানীয় ৰাইজে আজি মাছ ধৰা ভেটাটো সম্পূৰ্ণ নিজাপত্তা মাটিত আছে বুলি তথ্য সহকাৰে বন বিভাগক অৱগত কৰে। বন বিভাগক মিছা অভিযোগ দি মাছ ধৰা কাৰ্য বন্ধ কৰাৰ ষড়যন্ত্ৰ ৰচা এই মাতব্বৰসকলৰ বিৰুদ্ধে আইনগত ব্যৱস্থা লোৱাৰ দাবী জনাইছে শফিকুল ইছলামে। এইটো আঠ নম্বৰ চিতলমাৰী পথাৰ গাঁও, এইটো মেধিপাত্ৰ মাটি হয়। মাটিখিনি ইহঁতৰ আমি জানামতে মানে জানোৱে আৰু গোটেই বছৰ বছৰ খাজনা দিয়েই আছে। এই মাটিটো পতন হৈছে আমাৰ দাদাহঁত আহি পতন কৰিছিল, তাৰপিছত দেউতাহঁত গুজাৰি গৈছে, এতিয়া আমিও গুজাৰি যামেই আৰু। তাৰমানে আশী বছৰ ওপৰতে হৈছে মাটিখিনি। এইটো মাটিটো যোনটো মানে নদীয়ে গৰা খহাই নিছে, এইটো হয় মেধিপাত্ৰ মাটি। এই মেধিপাত্ৰত বেটা এটা লগাইছে, কালি নিউজত পাইছোঁ যে কোনোবাই কৈছে বোলে আমি ফৰেষ্টৰ মাছ খাই আছোঁ, ফৰেষ্টৰ মাটিত বেটা দি আছোঁ। সেইকাৰণে মানে ফৰেষ্টৰ মানুহ আহক, এইটো তৰ্জন্ত কৰক। ইহঁতৰ আমাৰ কাগজো আছে মাটিৰ, লাগিলে কাগজখিনি আমি দি দিম। জুৰিয়াৰ পৰা মাইদুলহকৰ ৰিপৰ্ট, খবৰ লাইভ।